Hey guys, welcome to Rumiz aakhol. Rumiz aakhol or not? Today's video le moi Rumi apna lo khokolu ke punarbar swagatam janaisu. Aji lo hisu ekdom unique ata cake or design. Asol te unique kuli ekarna kosu karon YouTube or moi bohut bisai silo. Kintu hairy flower designer cake moi kotu nai pua. He tu karna ekolu je ata unique design. Bona bolay hoho je. Moi boshe baido ekar kiri photo side. বনাবলৈ ট্রাই কৰিছিলো প্ৰথমে আৰু এ আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ পাই মই বিৰাটেই সুখী কাৰণ ইউটিউবত ফার্স্ট টাইম আহিছে এটো ডিজাইনৰ কেক গটিকে আপোনালোকেও ভাল পাব বুলি আশা কৰিছো ভিডিওটো হেকলৈকে চাব আৰু হেকত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল তেন্তে বলক ভিডিওটো ষ্টার্ট কৰি লওঁ আজি কিন্তু মই কেকৰ ৰেচিপি নিদো খালি আইসিংৰ ৰেচিপি হে দিম গটিকে লাষ্টলৈকে চাই থাকক কেকত আইসিং কৰিবৰ কাৰণে যেহেতু আমাক এটা ব্লেন্ডাৰ দৰকাৰ হয় মই লৈছো অৰপেটৰ ব্লেন্ডাৰ মানে মোক এগৰাকী ভিউৱাৰে হুদিছিলে হে কাৰণে কৈ দিছো আৰু মোৰ স্পীড লেভেল আছে 5 লৈকে প্ৰথমে মই ষ্টিকিটা লগাই লম এটো এই পইণ্ট গিটাতে লগাব লাগে আৰু হুমাই দিয়াৰ পাছত কিটিককে সাউনাটা কৰে তেতিয়া গম পোৱা যায় যে ষ্টিকিটা হুমাই গৈছে ধুনিয়াকে আৰু এটো ৰেডি হৈ গ'ল ব্লেন্ড কৰিবৰ কাৰণে মই লম ডিলাইটৰ নন ডেইৰী হুইপিং ক্রিম যেটো হেতু ইয়াৰ একাপ লৈ লৈছো যেহেতু মই কেকটো হৰুৱে লম আজিও এটো কাৰণে কমকে লৈছো ক্রিম আপুনি নিজৰ জোখত লৈ লব আৰু এতিয়া এখিনি মই প্ৰথমে লো স্পীডত ব্লেন্ড কৰি লম মানে প্ৰথমে 1 তাৰপিছত 2 3 এনেকে কৰি 3 মিনিটমান ব্লেন্ড কৰিম তাৰপিছত হাই স্পীডলৈ লৈ যাম যেহেতু ক্রিমখিনি আমি ফ্রিজৰ পৰা উলিয়াই নিছো আৰু ক্রিমখিনি হদাই ফ্রিজত ঠাণ্ডা কৰি ৰাখিব লাগে নহলে হুইপ নহয় আসলতে এতিয়া মই মিলাই দিলো এসেন্স ভেনিলা এসেন্স ইউজ কৰিছো মই আৰু ফ্রিজৰ পৰা যেহেতু উলিয়াই নিছো গটিকে আইস ক্রিস্টেল থাকিব পাৰে হেতু কাৰণে প্ৰথমে লো স্পীডত আমি আইস ক্রিস্টেলখিনি ভাঙি লব লাগিব আৰু হুইপ কৰিবৰ কাৰণে স্পীডটো হাই কৰি 5 মিনিট মান বা 5 মিনিট বা 7 মিনিট সময় হুইপ কৰিলে ধুনিয়া হৈ যায় ক্রিমখিনি বহুত বেছি দেই কৰিব নালাগে আৰু যেতিয়া আপোনাৰ ক্রিমখিনি হুইপ হ'ব আপুনি গম পাই যাব ডাঠ হৈ যাব আৰু এনেকে যেতিয়া জুং এটা ওলাই আহিব উঠাউতে দেখিছেনে জুং এটা ওলাইছে আৰু লৰাব যিমানে লৰালেও এই জুংটো যদি অকমান নলৰে বা ভাঙি না যায় তেতিয়া জানিব যে আপোনাৰ ক্রিমখিনি কমপ্লিট হুইপ হৈ গৈছে বা আপুনি এনেকে বাসনটো উলটাই চাব পাৰে এনেকে উলটাই দিলে যদি বাসনটো পা ক্রিম হৰি নপৰে বা জেনেকে আছে ক্রিমখিনি ষ্টেবল থাকে তেতিয়া জানিব আপোনাৰ ক্রিম কমপ্লিট হুইপ হৈ গৈছে এতিয়া মই সিরাপটো বনাম সিরাপ সিম্পল আধা কাপ পানীত আধা কাপ চেনি দিব লাগে বা একাপ পানীত একাপ চেনি কিন্তু মই ইয়াতে অকমান টুইস্ট কৰিম ইয়াতে মই চেৰি কেটামান একদম মিহিমিকে কাটি দিছো আৰু এখিনি পানীখিনি মানে অকমান উতলাম হে খালি বেছি ঘন কৰিব নালাগে চেনিখিনি গলালৈকে বাস উতলাই ৰাখিম এটো হৈছে মোৰ কেকটো কেকটো বনোৱা নাই ৰাখোৱা কাৰণ কেকৰ ৰেচিপি মোৰ চেনেলত বহুত আছে আপোনালোকে চেক কৰি লব মই ডেসক্রিপশনতো দি দিম লিংক বা ভিডিওটো হেখতো লিংকবোৰ দি দিম এতিয়া কেকটো মই প্ৰথমে তিনি ভাগ কৰি লম মাজেদি হুমুৱাই এয়া চাওক কিমান ধুনীয়া হৈছে ভিতৰটো দেখিলে গম পাইছে নিশ্চয় আপোনালোকে ঠিক এইদৰে আৰু এটা ভাগ কৰি দিম চাইডৰ পৰা চুৰিখন লৈ বাছ ঘূৰাই থাকিলে হ'ল ধুনীয়াকৈ কাটা যায় কাটি যায় ধুনীয়াকৈ শ্লাইচটো ওলাই যায় ধুনীয়াকৈ আৰু এতিয়া প্ৰথমে মই চিৰাপখিনি দি ল'ম ইয়াতে এই চিৰাপ দিয়া প্ৰচেছটো খুব প্ৰয়োজনীয় এইটো যদি দিয়া হয় তেতিয়াহ'লে ক্ৰিম চৰি কেকটো বহুত কোমল হয় মইষ্ট হয় আৰু 2-3 দিনলৈকে ধুনীয়া কোমল হৈ থাকে যিমান পাৰে সিমান দি মানে ডুবি যোৱাকৈ মানে তিতি যোৱাকৈ দিব লাগে আচলতে স্পঞ্জটোত আৰু এতিয়া ক্ৰিম সানি দিম ক্ৰিমৰ কোয়ান্টিটি আপোনাৰ নিজৰ ওপৰত ডিপেণ্ড কৰে আপুনি কিমান ডাঠকৈ ৰাখিব বিচাৰিছে এইখিনি ইমান মিলাই থাকিব নালাগে মাজত দিয়াখিনি বাছ চাৰিওফালে লগাকৈ দি দিলে হ'ল এতিয়া ছেকেণ্ড লেয়াৰটো দিছোঁ আৰু ছেকেণ্ড লেয়াৰটো দিয়াৰ পাছতো একেখিনি বস্তুৱে মই ৰিপিট কৰিম প্ৰথমে চিৰাপখিনি দি ল'ম আৰু একদম ভালকৈ দিম চিৰাপখিনি যাতে স্পঞ্জটো পূৰা তিতি যায় তেনেকৈ তাৰপিছত ক্ৰিম দিম আকৌ নেক্সট লেয়াৰটো দিম তেনেকৈ খালি ওপৰ লেয়াৰটো মই উল্টাকৈ দি দিছোঁ এবাৰ মানে ভিতৰটো বাহিৰ কৰি পেলাই দি দিছোঁ আৰু এতিয়া ছাইডত আৰু ওপৰৰ ফালে পাতলীয়াকৈ লেয়াৰ এটা লগাম ক্ৰিমৰ বেছি ডাঠ লেয়াৰ নকৰোঁ কাৰণ ইয়াৰ ওপৰত মই আৰু ক্ৰিম দিম সেইটো কাৰণে মই লেয়াৰটো পাতলকৈ ৰাখিম আৰু ভালদৰে এজেছবোৰ চাৰ্ভ কৰি লৈছোঁ অকণমান মিলাই লৈছোঁ আৰু নাইফখন এনেকৈ থিয়কৈ লৈ টাৰ্ণ টেবুলখন ঘূৰাই থাকিলে ধুনীয়াকৈ ছাইডটো মিহি হৈ যায় বা স্ক্ৰেপাৰ পোৱা যায় সেইকেইখনেদিও মিলাব পাৰে আপোনালোকে মই প্ৰথমে এইখনেই মিলাই ল'ম প্লেট নাইফখনেদি এইখনে মিলাই ধুনীয়াকৈ ওপৰত আৰু ছাইডত মিলাই হোৱাৰ পাছত এতিয়া স্ক্ৰেপাৰখনেদি ছাইডটো ভালকৈ এবাৰ মিলাই দিম আৰু ওপৰটো মিলাই দিম ধুনীয়াকৈ যাতে সমান হয় সেইটো কাৰণে মই একেবাৰে পাতলীয়াকৈ ক্ৰিম সানিছোঁ আপোনালোকে ধৰিব পাৰিছে নিশ্চয়
আৰু এতিয়া ক্রিম অলপ লৈ লৈছো এখিনি বাস্কেটটো বনাবৰ কাৰণে লম যেহেতু বাস্কেটটো ব্রাউন কালৰ দিম গটিকে মই ইয়াতে ইউজ কৰিম কোকো পাউডাৰ কিন্তু আপোনালকে ইচ্ছা কৰিলে ব্রাউন কালৰো দিব পাৰে মই কোকো পাউডাৰ দিছো এ কাৰণে যাতে টেষ্টটো অকণ চকলেটি টেষ্ট আহে যেহেতু মোৰ ভেনিলা ফ্লেভাৰৰ কেক হয় গটিকে তাত অলপ চকলেটি টেষ্ট আনিবৰ কাৰণে মই কোকো পাউডাৰ দিছো আৰু এয়া দুই চামুচমান কোকো পাউডাৰ মোক লাগিলে ইচ্ছা কৰিলে আপোনালোকে কফি পাউডাৰ অলপ মিলাই দিব পাৰে কিন্তু বেছি নিদিব তিতা হৈ যাব আৰু এই নজলটো মই ইউজ কৰিছোঁ এইটো দেখিছেনে এইটো বাস্কেটৰ কাৰণে হয় একচুৱেলি ক্ৰিমখিনি ভৰাই লৈছোঁ পাইপিং বেগটোত আৰু লৈ এয়া ৰেডি হৈ গ'ল পাইপিং বেগ মোৰ আৰু এইখিনি এক চামুচমান ক্ৰিম এইখিনি মই অৰেঞ্জ কালাৰ দিম যিটো ফুলটোৰ মাজত আৰু ঠাৰিবোৰ যিহেতু অৰেঞ্জ থাকে সেইটো কাৰণে বনাই লৈছোঁ আৰু বাকী ফুলখিনিটো হোৱাইট কালাৰে থাকিব গতিকে তাত কোনো ধৰণৰ কালাৰ নিমিলাওঁ আৰু এইটো কালাৰটো ডাৰ্ক হোৱালৈকে মই দিলোঁ এক চামুচমানেই লাগিলে আৰু এইটো এতিয়া পাইপিং বেগত ভৰাই এইটো চাওক মই পাইপিং বেগ নহয় এইটো একচুৱেলি প্লাষ্টিকেদি মই নিজে ঘৰতে বনাই লৈছোঁ আপোনালোকৰ যদি পাইপিং বেগ নাথাকে চাফা পলিথিনত আপোনালোকেও নিজে এনেকৈ কোণ বনাই ল'ব পাৰে আৰু নজলটো যদি আছে তেন্তে নজল ভৰাই এজ ইউজুৱেল যেনেকৈ আমি পাইপিং বেগ ৰেডি কৰোঁ তেনেকৈ কৰিব পাৰে কিন্তু মই ইয়াত নজল একো ইউজ নকৰোঁ যিহেতু অকণমানকৈ মোক লাগিব এইটো দেখিছেনে ইমানটো মিহি হ'লেই হ'ব সেইটো কাৰণে মই কটাই নাই আচলতে আগটো আৰু ৰাবাৰ বেণ্ড দি এইখিনি এনেকৈ টাইট কৰি দুইটা কোণ মই ৰেডি কৰি ল'লোঁ এতিয়া কেকটো ইমান সময় মই ফ্ৰিজত থাকিব দিছিলোঁ কমেও আধা ঘণ্টামান সময় এইখিনি ছেট হ'বৰ কাৰণে ফ্ৰিজতে ৰাখি দিছিলোঁ আৰু এতিয়া মই ছাইডত এনেকৈ বাস্কেটৰ ডিজাইন কৰি গৈছোঁ প্ৰথমে থিয় থিয়কৈ মাৰিম তাৰপিছত পথালিকৈ মাৰিম প্ৰথমে অৱশ্যে মই থিয় পথালি তেনেকৈ কৰি গৈছিলোঁ কিন্তু এতিয়া নহয় এতিয়া মই প্ৰথমে থিয়কৈ গোটেই আঁচকেইডাল টানি ল'ম তাৰপিছত পথালিকৈ মাৰিম এয়া হৈ গ'ল থিয়কৈ মৰা এতিয়া পথালিকৈ মাৰিম এই ধৰণে মাৰিব লাগিব মানে এডালৰ মাজত এডাল ভৰাই এটা এটা গেপ এৰি এৰি আমি এনেকৈ কৰিব লাগিব মাজত মই এটা গেপ এৰি দিছোঁ ধৰিব পাৰিছে নিশ্চয় আকৌ নেক্সট লাইনটোত সেই গেপকেইটা ফিল আপ কৰি পেলাই এনেকৈ মাৰিব লাগিব এইটো বাস্কেটটো একেবাৰে সহজ জানি দেখিলে আপোনালোকে গম পাইছে যিসকলে বনাই থাকে তেওঁলোকেতো নিশ্চয় জানে মোৰ অকণমান হাতখন লৰিছে কাৰণ মই বিগিনাৰ হয় আগৰ যিটো কেকৰ ৰেচিপি আছিল তাত কৈছোঁ আপোনালোকক মই ষ্টাৰ্ট কৰিছোঁহে জাষ্ট এইখিনি কৰিবলৈ কাৰণে সেইকাৰণে অকণমান হাতখন লৰিছে আৰু কোনো কথা নাই এতিয়া লৈছোঁ ষ্টাৰ নজলটো ষ্টাৰ নজলেদি মই বনাম শেৱালি ফুল কিন্তু একদম এক্সট্ৰিমলি চৰি মোৰ ফ'কাছ কৰিব থাকি গ'ল কেমেৰাটো লৰধৰ কোবত মই চাৰিওফালে এনেকৈ প্ৰথমে দি ল'লোঁ তাৰপিছত মাজে মাজে য'ত ত'ত মুঠতে ফুলে ফুল কৰি দিছোঁ প্ৰথমে অকল ফুলখিনি বনাই ল'লোঁ এইখিনি হৈ গ'ল এতিয়া মই ছাইডত দিম এনেকৈ ছাইডে ছাইডে এটা এটাকৈ দি যাম মানে এই ধৰণে ধৰি লৈ বাছ হেঁচি পেলাই অকণমান এৰি দিলেই হ'ল ধুনীয়াকৈ ফুলটো বনি যায় এইটো একেবাৰে ইজি বনাবলৈ ষ্টাৰ নুজলটোৱেদি বনাব পাৰি এইধৰণে গোটেইখিনি বনাই লোৱা হৈ গ'ল ফুল অলপ মই বাস্কেটৰ পৰা পৰি থকাকৈও দি দিছোঁ আৰু এতিয়া যিটো অৰেঞ্জ কালাৰ আছিলে সেইটোৰে মই মাজে প্ৰতিপাহ ফুলৰ মাজে মাজে এনেকৈ অকণ অকণকৈ গোল গোলকৈ বনাই দিছোঁ মানে ফুলৰ মাজৰ যিটো পইণ্ট থাকে সেই পইণ্টটো দেখাবৰ কাৰণে আৰু এনেকৈ যিমান ফুল আছে প্ৰতিপাহ ফুলতে দিছোঁ এনেকৈ আৰু এইখিনি দি হোৱাৰ পাছত মাজে মাজে এডালডাল ঠাৰি দি দিছোঁ কাৰণ ফুলটো ঠাৰিডাল অৰেঞ্জ কালাৰ যিহেতু থাকে আৰু ঠাৰিডাল দিলে ধুনীয়া লাগিব দেখিবলৈ সেইটো কাৰণে ওপৰখিনিত মাজে মাজে য'ত ত'ত খালী জেগা য'ত আছে তাত দিছোঁ আৰু ছাইডৰবোৰত এনেকৈ প্ৰতিপাহতে দি দিছোঁ দেখিবলৈ কেনেকুৱা লাগিছে বাৰু জনাবচোন আৰু এতিয়া মই যিখিনি ওপৰত ডিজাইন কৰিছোঁ তাৰ মাজে মাজে য'ত য'ত গেপ দেখিছোঁ সেইবোৰতহে ঠাৰি দিছোঁ চবতে ঠাৰি নাই দিয়া কিছু মাজে মাজে এনেকৈ দি দিছোঁ আৰু ৰেডি হৈ গ'ল মোৰ শেৱালি ফুলৰ বাস্কেটৰ আৰ্হিৰ কেকটো আপোনালোকে কেনেকুৱা দেখিছে মোক জনাবচোন মই কিন্তু নিজে বহুত সুখী বনাই কাৰণ মোৰ খুব ভাল লাগিছে আচলতে আৰু সম্পূৰ্ণ এটা ইউনিক আৰ্হি হয় ডিজাইনটো সম্পূৰ্ণ বেলেগ হয় সেইটো কাৰণে আচলতে বেছি ভাল লাগিছে আৰু মোৰ ভাল লাগিলেতো কি হ'ব আপোনালোকৰ ভাল লাগিব লাগিব নহয় জানো গতিকে মোক প্লিজ কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা দেখিছে আৰু এবাৰ নিশ্চয় আপোনালোকে ট্ৰাই কৰিব গমটো পালেই কিমান সহজ বনাবলৈ গতিকে প্লিজ ট্ৰাই কৰিব আৰু এঘণ্টামান ফ্ৰিজত ৰখাৰ পাছত মই এতিয়া আপোনালোকক কাটি দেখাম চাওক কিমান ছফ্ট হৈছে বহুত ছফ্ট হৈছে কেকটো আৰু এয়া এপিচ মই এতিয়া উলিয়াই দেখাম আপোনালোকক
এয়া চাওক লেয়ার গিতা কিমান ধুনিয়া হৈছে মাজৰ ক্রিমখিনি আপোনালোকৰ ইচ্ছা আপোনালোকে কিমান ভৰাই কেকৰ পিছটো দেখি লোভ লাগিছেনে বাৰু লোভ লাগি লাভ নাই কাৰণ আপোনালোকে খাবলৈ নাপায় আপোনালোকে সাবলৈহে পাব মাত্ৰ হে কাৰণে কৈছো এবাৰ নিশ্চয় ট্ৰাই কৰক আৰু নিজ হাতে বনাই খোৱাৰ আমেজে বেলেগ ভিডিওটো চাই ভাল পালে বুলি আশা কৰিছো যদি ভাল পালে তেন্তে লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় তেন্তে অতি সোনকালে মোক সাবস্ক্রাইব কৰি ল'ব আৰু কমেন্ট কৰি প্লিজ জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে কাৰণ আপোনালোকৰ কমেন্টবোৰ পালে খুব ভাল লাগে কাম কৰিবলৈ নতুন কাম কৰিবলৈ আচলতে উদ্যমটো বাঢ়ি যায় সেইটো কাৰণে সো প্লিজ কিপ ৱাচিং এণ্ড ডু লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব নতুন ভিডিঅ'লৈ আকৌ আহিম আপোনালোকৰ মাজলৈ আজিলৈ আহিছোঁ তেন্তে নমস্কাৰ